গৰমৰ দিন আছিল জুনৰ পোহৰ পৰি কেওফালে নিৰ্জনতাই বিৰাজ কৰিছিল ইতিমধ্যে গাঁৱৰ মানুহবিলাক নিজৰ নিজৰ জীৱনশৈলীত ব্যস্ত আছিল কিন্তু এটা মাতে সকলোকে আচৰিত কৰি তুলিছিল যেতিয়াই মই দৰ্জাখন খুলিছিলোঁ দুৱাৰ সন্মুখত এজন যুৱক সন্য়াসী কাপোৰ পিন্ধি একান্ত নিৰ্জনতা অনুভৱ কৰিবলৈ বাধ্য কৰাইছিল সন্য়াসীৰ উপস্থিতিয়ে মোক যুৱকজনৰ চেহেৰাটোজ কিবা চিনাকি চিনাকি যেন লাগিছিল কিন্তু এতিয়া তেওঁ একেবাৰে সলনি হৈ গৈছিল সম্পূৰ্ণ বাৰ বছৰ পিছত অজয় নিজৰ পত্নী নমিতাৰ সন্মুখত থিয় হৈ আছিল অজয় ঘূৰি অহাৰ বাবে তাৰ পত্নী আচৰিত হৈ সংশয়ত ভুগিছিল তেতিয়া অজয় ক'লে যে মই এজন সন্য়াসী হয় মই এটা ৰাতি তোমাৰ লগত কটাবলৈ বিচাৰোঁ এই কথাটো শুনাৰ লগে লগে নমিতাৰ হৃদয়খন কঁপি উঠিছিল এতিয়া মই ভাবিছিলোঁ যে অজয় ঘূৰি অহাৰ কিবা এটা নিশ্চয় ৰহস্য আছে প্ৰিয়দৰ্শক তেনেহ'লে আহকচোন কাহিনীটোৰ মাজেৰে আমি বুজিবলৈ চেষ্টা কৰোঁ তেজপুৰৰ এখন সৰু গাঁও পানীতোলা তাত নমিতা আৰু অজয় প্ৰেম কাহিনীয়ে সকলোৰে হৃদয়খন জিনিছিল নমিতা গাঁৱৰ সকলোতকৈ ধুনীয়া আৰু সকলো গুণতে পৰিপূৰ্ণ এজনী ছোৱালী আছিল আৰু ইফালে অজয় এটা সৎ চৰিত্ৰৱান সকলো কামতে পৰিপক্ক এজন যুৱক আছিল সি এতিয়া নমিতাৰ প্ৰেমত একেবাৰে বলিয়ান হৈ পৰিছিল দুয়োটাই এতিয়া গোটেই জীৱনভৰ একেলগে থকাৰ প্ৰতিশ্ৰুতি লৈছিল কিন্তু তেওঁলোকৰ জীৱনে আন কিবা এটাহে ভাবি আছিল দুয়োটাৰ মাজত প্ৰেম ইমানেই গভীৰ আছিল যে ইটোৱে সিটোক এৰি থাকিবই নোৱাৰিছিল গাঁৱৰ মানুহেই সিহঁতৰ প্ৰেমক বহুত সন্মান কৰিছিল এনেকৈয়ে কিছুদিনৰ পিছত দুয়োৰে বিয়াখন গাঁৱৰে এটা মন্দিৰত খুব ধুনীয়াকৈ শৈ যায় সিহঁতৰ মাজত থকা গভীৰ প্ৰেম আৰু বিশ্বাসে সিহঁতৰ কঠিন সময়ত কবছৰ দৰে কাম কৰি গৈছিল কিন্তু বিয়াৰ কিছুদিনৰ পিছতে অজয়ৰ মনত এটা আচৰিত ধৰণৰ অশান্তি অনুভৱ হৈছিল সি এতিয়া এনেকুৱা অনুভৱ কৰিবলৈ ধৰিছিল যে তাৰ জীৱনৰ উৎস কেৱল সামান্য গৃহস্থী জীৱন কটোৱাটোৱেই নহয় তাৰ মনটোৱে প্ৰায় জীৱন মৃত্যু আৰু ভগৱানৰ অস্তিত্বৰ ওপৰত চিন্তা কৰি থাকিবলৈ লৈছিল তাক এতিয়া সদায় ৰাতি সপোনত কোনোবা অচিনাকি মাতে মাতিবলৈ ধৰিছিল যেন তাক কোনো গুপ্ত পথেৰে লৈ যাবলৈহে বিচাৰিছে লাহে লাহে সেই মাতটো ইমানেই বাঢ়ি আহিছিল যে সি নমিতাক কথাটো কৈ দিয়াটো উচিত হ'ব বুলি ভাবিলে এদিন ৰাতি সি নমিতাক ক'বলৈ ধৰিলে নমিতা মোৰ এনেকুৱা অনুভৱ হৈছে যে মোৰ জীৱনৰ উদ্দেশ্যটো বেলেগহে মোৰ মনটোৱে একেবাৰে শান্তি পোৱা নাই মই এতিয়া ঈশ্বৰৰ সন্ধানত যাব লাগিব এতিয়া এই কথাটো শুনাৰ লগে লগে নমিতাৰ হৃদয়খন ভাগি টুকুৰা টুকুৰ হৈ গৈছিল তাই তাক ৰখাবলৈ বহুত চেষ্টা কৰিলে কিন্তু অজয় সন্য়াসী মাৰ্গত সোমাই পৰিল আৰু তাইক এৰি গুচি গ'ল এতিয়া অজয় যোৱাৰ পিছত নমিতা সম্পূৰ্ণৰূপে ভাগি পৰিছিল তাই প্ৰতিটো দিনেই অজয়ৰ লগত কটোৱা সময়ৰ স্মৃতিবোৰৰ লগতে পাৰ হ'বলৈ ধৰিছিল আই এতিয়া একো বুজি পোৱা নাছিল যে আচলতে বাকী জীৱনটো তাই কেনেকৈ আগুৱাই নিব গাঁৱৰ মানুহৰ পৰা বিভিন্ন প্ৰশ্নৰ সন্মুখীন হ'ব লগা হৈছিল তাই কিছুমানে আকৌ বিভিন্ন ঠাট্টা মস্কৰাশ কৰিবলৈ ধৰিছিল নমিতাই এতিয়া সকলোবোৰ নীৰৱেশ সহি যাবলৈ ধৰিছিল তাই অজয়ৰ প্ৰতি থকা গভীৰ ভাল পোৱাই তাইক সাহস দি গৈছিল সি যে এদিন ঘূৰি আহিব সেই কথা সদায় মনত সজীৱ কৰি ৰাখিছিল তাই সি ঘূৰি অহাৰ আশা কোনোদিনেই তাই এৰি দিয়া নাছিল তাই ভগৱানক সদায় নিজৰ শূন্যতা তাৰ উপস্থিতি পূৰ্ণ কৰিবৰ বাবে প্ৰাৰ্থনা কৰি গৈছিল লাহে লাহে এনেকৈ সময়বিলাক পাৰ হ'বলৈ ধৰিলে অজয়ৰ এতিয়া কোনো সাৰ খবৰেই নোহোৱা হৈ পৰিল তাই নিজক এতিয়া কামতে ব্যস্ত কৰি ৰাখিবলৈ ধৰিছিল যাতে তাইৰ মনটো শান্ত হৈ থাকে মানুহৰ দুখত সহায় হৈ দুখীয়া দৰিদ্ৰ কন্ন যোগানেৰে তাই এইবোৰ কামৰ দ্বাৰা নিজৰ মনক শান্তি দিবলৈ ধৰিছিল এনেকৈয়ে বাৰ বছৰ পাৰ হৈ গৈছিল এতিয়া নমিতাৰ কাৰণে যেন সময়টো একেবাৰে স্থবিৰ হৈ গৈছিল তাই প্ৰতিদিনে অজয়ৰ বাবে অপেক্ষা কৰিছিল আৰু প্ৰতিদিনেই এটা নিৰাশ ৰাতিপুৱাৰ দিনটো আৰম্ভ কৰিব লগা হৈছিল অজয়ৰ স্মৃতি সদায় তাইৰ লগত আছিল তাৰ মাত তাৰ হাঁহি তাৰ কথা তাৰ মৰম এই অনুভৱবোৰেই তাইক জীয়াই ৰাখিছিল তাই অনুভৱ কৰিছিল সি এদিন নিশ্চয় আহিবই এইদৰে থাকোঁতে থাকোঁতে তাইৰ জীৱনলৈ বহুত পৰিৱৰ্তন আহি গৈছিল গাঁৱৰ মানুহৰ বাবে তাই এতিয়া আদৰ্শ হৈ পৰিছিল প্ৰায় গাঁৱৰ মানুহে তাইক পুনৰ বিয়া কৰাবৰ বাবে কৈছিল কিন্তু তাই সকলোৰে প্ৰস্তাৱটো প্ৰত্যাখ্যান কৰিছিল তাই এতিয়া অজয় বাহিৰে আৰু আন কাকোৱেই নিজৰ সেই অধিকাৰটো দিবলৈ নিবিচাৰে এদিন নমিতাই ঘৰৰ চোতালত চাউল জাৰি আছিল তেনে সময়তে তাই ঘৰৰ দুৱাৰ মুখত কাৰোবাৰ মাত শুনিবলৈ পাইছিল তাই উঠি আহি চাই দেখে যে ঘৰৰ দুৱাৰমুখত এজন সন্য়াসী ৰৈ আছে তেখেতৰ কাপোৰবিলাক বহুত পুৰণি আছিল চকুহালত এটা গভীৰ সাঁথৰ লুকাই থকা যেন লাগিছিল সন্য়াসীজনৰ চেহেৰা ৰ'দত থাকোঁতে থাকোঁতে কলা হৈ পৰিছিল কিন্তু তেখেতৰ চকুত কিবা এটা শক্তি আছিল যি নমিতাক বাৰে বাৰে ভাবিবলৈ বাধ্য কৰিছিল তাই তেখেতক সুধিলে আপোনাক কি লাগে তেতিয়া সন্য়াসীজনে ক'লে যে ভিক্ষা দিয়া দেৱী মাতটো শুনাৰ লগে লগে তাইৰ চিনাকি যেন লাগিছিল এতিয়া নমিতাৰ হৃদ্পিণ্ডটো জোৰে জোৰে ধপধপাবলৈ ধৰিছিল তাই একান্ত মনে আকৌ সন্য়াসীজনক লক্ষ্য কৰি চাবলৈ ধৰিছিল আৰু এক মিনিটো দেৰি নোহোৱাকৈ তাক চিনিবলৈ পাৰিলে সি অজয়ে আছিল কিন্তু এতিয়া সেই সাধাৰণ অজয় আৰু অজয় হৈ থকা নাছিল তাইৰ চেহেৰাত এতিয়া বছৰ বছৰ কৰি অহা তপস্যা আৰু ত্যাগ স্পষ্টকৈ জিলিকি উঠিছিল তাইৰ এতিয়া চকু চকু পানীৰে ভৰি পৰিছিল তাই লাহেকৈ সুধিলে অজয় তুমি অজয় তেতিয়া লাহেকৈ মোৰ জোকাৰি ক'লে হয় নমিতা মই কিন্তু মই এতিয়া সেই অজয় হৈ থকা নাই যাক তুমি বুজিবলৈ পাৰিছিলা এতিয়া মই এজন সন্য়াসী হয় নমিতাই তেখেতক ভিতৰলৈ মাতিলে আৰু পানী এঘটিত তেওঁলৈ আগবঢ়াই দিলে দুয়োৰে মাজত এতিয়া মৌনো তাই বিৰাজ কৰিছিল নমিতাৰ চকুত বহুত প্ৰশ্ন জাগিছিল আৰু ইফালে অজয় যে ভাগৰুৱা সেইটো স্পষ্টকৈ দেখিবলৈ পোৱা গৈছিল তাই এতিয়া বুজি পোৱা নাছিল যে ইমান বছৰ পিছত কিয় আহিছে তালৈ অজয় লাহে লাহে ক'বলৈ আৰম্ভ কৰিলে নমিতা মই জানো যে তোমাক মই বহুত কষ্ট দিছোঁ তোমাক নোকোৱাকৈ ঘৰ এৰি গুচি গৈছিলোঁ মই কিন্তু মোৰ আত্মাই সেই সময়ত বেলেগ আৰু একোৱেই ৰাস্তা বিচাৰি পোৱা নাছিল কথাবিলাক শুনাৰ পাছত দুয়ো চকুৰে চকুলো নিগৰি আহিছিল তাই চকু পানী মচি নিজকে অলপ সংযত কৰি তাক সুধিলে তোমাৰ জীৱনত মোৰ বাবে ইমান সৰু ঠাই আছিল নে অজয় যাৰ বাবে তুমি ভগৱানক বিচাৰি মোক চিৰদিনৰ বাবে এৰি গুচি গৈছিলা এতিয়া কথাষাৰ শুনাৰ পাছত অজয় চকুত চকু পানী ববলৈ ধৰিছিলে সি ক'লে নমিতা মোৰ প্ৰতিটো খোজতে তোমাক মই মনত পেলাইছিলোঁ প্ৰতিটো কঠিন সময়ত তোমাৰ চেহেৰা মোৰ সদায় মনলৈ আহিছিল কিন্তু মই শপত খাইছিলোঁ যে যেতিয়ালৈকে মোৰ আত্মাই শান্তি নাপায় বিচাৰি থকা প্ৰশ্নবোৰৰ উত্তৰ নাপাওঁ তেতিয়ালৈকে মই তোমাৰ ওচৰলৈ ঘূৰি নাহোঁ আৰু মই জানো যে মোৰ এই সিদ্ধান্তত তুমি বহুত কষ্ট অনুভৱ কৰিবলগীয়া হৈছিল নমিতা এতিয়া মই ইয়াত এটা ভিক্ষা খুজিবৰ কাৰণে আহিছোঁ কিন্তু ভিক্ষা মানে অন্ন দানকে নুবুজায় মই তোমাৰ পৰা অন্য বেলেগ এটাহে ভিক্ষা বিচাৰোঁ মই এতিয়া তোমাৰ লগত এটা ৰাতি কটাবলৈ বিচাৰোঁ যদিহে তোমাৰ অনুমতি হয় মই জানো তোমাৰ কাৰণে এইটো এটা আচৰিত কথা হ'ব কিন্তু মোৰ জীৱনৰ এই আধৰুৱা ক্ষণ কেৱল এটা ৰাতি কটালেহে পূৰ্ণ হ'ব এইটোৱেই মোৰ জীৱনৰ শেষ ইচ্ছা হ'ব এতিয়া এনেকৈ কথাবিলাক শুনাৰ পাছত অজয়ৰ ফালে তাই চাবলৈ ধৰিছিল আই এতিয়া সেই ৰাতি অজয়ৰ লগত কটাই নিজৰ প্ৰেমক শেষবাৰৰ বাবে অনুভৱ কৰিব বুলি মনতে ঠিৰাং কৰিলে এনেকৈয়ে সন্ধিয়া ভাগি ক্ৰমান্বয়ে নিশা নামি আহিছিল বতাহে সেই নিশাই গভীৰ নীৰৱতাক কঢ়িয়াই আনিছিল দুয়োটাই এতিয়া বহিলৈ পাৰ হৈ যোৱা দিনবোৰৰ বিষয়ে আলোচনা কৰিবলৈ ধৰিছিল কেনেকৈ জংঘলত অকলে ৰাতি পাৰ কৰিছিল তপস্যাৰ সময়ত কিমান যে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল আৰু প্ৰতিটো কঠিন সময়ত নমিতাৰ স্মৃতিয়ে কেনেকৈ সাহস দি গৈছিল নমিতায়ো পাৰ হৈ অহা দিনবোৰত সন্মুখীন হোৱা সমস্যাবোৰৰ কথা কৈছিল তাই এতিয়া অবিৰতভাৱে কৈ গৈছিল যে মানুহে কেনেকৈ ঠাট্টা মস্কৰা কৰিছিল দ্বিতীয় বিবাহ কৰিবৰ বাবে কেনেকৈ গাঁৱৰ মানুহে জোৰ দিছিল আৰু ইফালে তাই অজয়ৰ স্মৃতি বুকুত বান্ধি তাৰ অপেক্ষাতে গোটেই জীৱন সমৰ্পিত কৰিছিল ইত্যাদি ইত্যাদি বহুত কথা পাতিছিল দুয়োটাৰে কথাবিলাকত এতিয়া দুখ আৰু গভীৰ ভালপোৱা লুকাই আছিল যেন তেওঁলোকৰ আধৰুৱা জীৱন ইজনে সিজনৰ আগতকৈ শান্তি লভিছিল এতিয়া এইবিলাক কথা পাতি পাতি দুয়োৰে হৃদয়খন দুখে ভাৰাক্ৰান্ত হৈ পৰিছিল কথা পাতোতে পাতোতে আন্ধাৰ আঁতৰি পোহৰে ভুমুকি মাৰিছিল দুয়োৰে হৃদয়খন এক বুজাব নোৱাৰা বেদনাৰে ভৰি পৰিছিল তেওঁলোকে এতিয়া জানিছিল যে এই মিলনেই তেওঁলোকৰ বাবে শেষ মিলন অজয় যাবৰ বাবে সাজু হৈছিল বিদায় লোৱাৰ আগে আগেয়ে কৈছিল নমিতা তুমি কৰা ত্যাগ আৰু তোমাৰ ভালপোৱা মোৰ সদায় মনত থাকি যাব এইটো জীৱনত লগত থাকিব নোৱাৰিলোঁ তোমাৰ বহুত দুখ দিলোঁ তোমাক যাৰ বাবে ক্ষমা খুজিবলৈও সাহস নাই মোৰ কিন্তু অহাটো জনমত আমি আকৌ লগ পাম এতিয়া কোনো বাধা আহিবলৈ নিদিওঁ এই বুলি কৈ সি বিদায় ল'বৰ বাবে নমিতালৈ চাইছিল সেইটো সময়ত নমিতাৰ চকুৰ পৰা চকু পানী ববলৈ ধৰিছিল এতিয়াও সি তাইৰ চকুত সেই আগৰ প্ৰেম ভাৱেই দেখিবলৈ পাইছিল সি এতিয়া তাইৰ পৰা বিদায় লৈ একে কুবেই ওলাই আহিছিল বুকুত এমুঠি শান্তিৰ জোনাক লৈ এতিয়া এনেকৈ নমিতায়ো সেই নিশাৰ স্মৃতিবিলাক বুকুত বান্ধি বাকী দিনবিলাক পাৰ কৰি গৈছিল প্ৰিয়দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীতে কোৱেই হ'ব নোৱাৰে হেভ এন আইজ দে